নমস্কাৰ। কবিতাৰ শিৰোনাম ফাগুনৰ ৰং দুহাতত লৈ আহানা তিতু ফাগুনৰ বুলিয়া বৰষুণত। কবি বেগম আসমা, আবৃত্তি মালা বৰুৱা। ৰিমঝিম ফাগুনৰ বলিয়া বৰষুণ, এই আহানা বৰষুণত তিতু বাকহীন অভিমানবোৰ, সেউজহীন সপোনবোৰ পাহৰি দুহাত প্ৰসাৰি দিওঁ দুয়ো একেলগে। নৈ এখন উজাই যাওক বুকুৰ পৰা বুকুলৈ, পঞ্চপুৰত বিভোৰ হৈ বৰষুণ জাকে দুবৰিৰ বুকুত ঢৌ খেলিছে। আমিও যাওঁ ব'লা নিঃশব্দে নীৰৱে, চঞ্চল ঢৌৱে ঢৌৱে কোমল খোজবোৰ বঢ়াই বুকুত উজাই অহা কেঁচা সুবাসেৰে কবিতাৰ এটি এটি শব্দ হিয়াই। যাওঁ বোলা কৃষ্ণচূড়া ফুলা আকাশত, মই হ'ম মেঘ বালিকা আৰু তুমি হ'বা মেঘমল্লাৰ। হাঁহি হাঁহি সূৰ্যকান্তি আহিব বকে আদি ৰামধেনুৰ ৰংবোৰ হাতত লৈ। এৰা বেহিচাবি সপোনবোৰ এনেকুৱাই, আশাবোৰক খুটকন দি আন্ধাৰতো পাহাৰ বগাই। আজি বেহিচাবি হ'ব দিয়া না, তুমিও হোৱা আৰু শুনা না বৰষুণৰ মধুৰ ৰাগ। টিপ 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 পলাশৰ ৰং সানি বোলা আমিও গুণগুণাওঁ এটি গান। বৰষুণে জীপাল কৰিব তোমাৰ নিভাঁজ চাৱনি আৰু উষ্ম উশাহ। দুপৰীয়াৰ ৰ'দ আৰু দক্ষিণা বতাহ বুকুত মেলি দি পোহৰ দিম অনন্তকাল। এই আহানা তিতু ফাগুনৰ বলিয়া বৰষুণত। ধন্যবাদ।